হ্যালো এভরিওয়ান, কি খবর আপনাদের? আশা করো সকলে ভালে কুশলে আছে, আমিও আছো বাৰু। আৰু যিহেতু বন্ধ বুলি কতো যোৱাই নহ'ল, তো ভাবিলোঁ যে কি আজি অকণমান ওলাই যাওঁ। আৰু থাকাকেতো যোৱা নহয় আৰু, কিবা কিবি ঢেৰ সৰু সুৰা মানে পেণ্ডিং কাম আছিলে, সেইবোৰ কৰোঁতে মৰোতে গ'ল। চ' ভাবিলোঁ যে কি নাই যাওঁ ক'ৰবাত ওলাই পেলাই, আৰু মানুহজনকো ক'লোঁ বোলাওঁ ময়ে লৈ যাম, কাৰণ কিয় মোৰ যোৱাৰ ড্ৰোজটো বেছি, কাৰণ ইনষ্টাগ্ৰামত ইমান দেখি আছোঁ সেই স্পটটো মানে, আৰু মানে মোৰ মানে একদম কেতিয়াবাৰ পৰা যাব মন গৈ আছে কিন্তু যাব পৰা নাই। চ' ভাবিলোঁ যে কি আপোনালোককো ভিডিঅ'টো থ্ৰ' দেখাওঁ জেগাটুকুৰ, যে ইমান ফেমাছ আৰু ইমান ধুনীয়া স্পটটোনো দেখিবলৈ কেনেকুৱা। তো আশা কৰোঁ ভিডিঅ'টো চাই হয়তো ভাল পাব। তো বোলক আৰু বাপৰে কি যে ৰ'দ দিছে নহয়, একদম গৰমত মানে থাকিব পৰা নাই, আৰু একদম নিজকে ৰেপ কৰি লৈছোঁ ছ' ডেট ছানবাৰ্ণ নহয়। আৰু তাৰপিছতে যিহে গুৱাহাটী পাৰ হ'লোঁ, তাৰপিছতে বতৰটো চাওকচোন একদম লগালগ চেঞ্জ। বশিষ্ঠ ফালৰ পৰা আহিব লাগে মানে এইচাৰে সোমাই, ৰিজৰ্টখন বশিষ্ঠৰ পৰা বেছি দূৰ নহয়, জাষ্ট 2-3 কিলোমিটাৰ্ছহে হ'ব। মানে ইমান ধুনীয়া, আৰু জেগাখিনি যিমানেই গৈ আছোঁ মানে সিমানেই ঠাণ্ডা লাগি আহিছে। একদম অনুভৱ হোৱাই নাই যে কি অকণমান আগত মানে ইমান গৰম জেগাৰ পৰা আহিছোঁ। আমি কেতিয়াবা মাজে মাজে সি আৰু মই এনেই ওলাই আহোঁ এইফালে এইটো ৰাস্তাৰে, মানে ধৰক বেছি গৰম থাকিলে এইটো ৰাস্তাৰে এনেই ফুৰিবলৈ আহোঁ, কাৰণ গুৱাহাটীৰ পৰা বেছি দূৰো নহয়। আৰু এইফালে চাওকচোন চিটিখনো ইমান ধুনীয়া লাগি আছিলে ইয়াৰ পৰা। আমি প্ৰায়ে মানে এনেকৈ বেছি গৰম দিনত আমি এনেকৈ ওলাই আহোঁ, খুব ভাল লাগে এইচাইডে আহি। আৰু ফাইনেলি আহি পালোঁ ৰিজৰ্টখন, মই গেটখন একদম ভিডিঅ' কৰা নহ'ল, মানে গেটৰ সেইখিনিত ইমান স্পীডেদি পাৰ হৈ গ'ল ন, আপ আছিলে, চ' একদম ভিডিঅ' কৰা নহ'ল, যাওঁতে কৰিম বাৰু। আৰু এইটো ভিউ চাওক কেনেকুৱা ধুনীয়া লোকেশ্যন, মানে গোটেই পাহাৰেদি ভৰ্তি, সঁচাকৈ বহুত ধুনীয়া হয় দেই লোকেশ্যনটো। আৰু ফাইনেলি আহি পালোঁ সেই গৰমৰ পৰা, ইয়াত ৱেডাৰটো কেনেকুৱা ধুনীয়া, কি মজা লাগিছে আহি। বহুত ওপৰত হয় আৰু পাৰ্কিং যিহেতু তলত, তো অকণমান ওপৰলৈকে খোজকাঢ়ি যাব লাগিব। তো তাকে ওপৰলৈকে গৈ আছোঁ, ষ্টিল খোজকাঢ়িব আমনি নালাগে, কাৰণ কিয় গৰমটো নাই যিহেতু, আৰু ৱেডাৰ বহুত ধুনীয়া হৈছে, চাগে বৰষুণো দিব মান ওপৰত, কিন্তু ভাল লাগিছে ন, ৱেডাৰটো মজা, কি ধুনীয়া, বৰষুণ দিব নে কি বা, পুৰা একদম ডাৱৰীয়া, কিন্তু মজা লাগিছে, বহাকেইটা মজা লাগিছে ন, ঘৰকেইটা ইয়াতে বহিব পাৰিলোঁ হয়, কি মজা মজা আছে, হাইট নাই চাগে, মোৰ আৰু মজাহে লাগে, ৱাও কি মজা ভিউ। আৰু যিহেতু আমি মানে নিজৰ কেবিন লৈ ল'লোঁ আৰু তাতে গোটেইকেইটা বহিছে, মই বোলো অকণমান ৰিজৰ্টখন চাই মেলি আহোঁ। তো লগৰজনী আৰু মই ওলাই আহিলোঁ অকণমান ৰিজৰ্টখন চাবলৈ, আৰু ইয়াত ইমান ধুনীয়া নহয় ৰিজৰ্টখন, মানে কি ক'ম। তো বোলো ভিডিঅ'টো থ্ৰু আপোনালোককো দেখাওঁ, আৰু গোটেইখন একৰাউণ্ড মাৰোঁ, চবফালে সৰু সৰু কেবিন বনাই দিয়া আছে, আৰু তাৰ উপৰি যিটো হাৱা মাৰি আছিলে নহয় সেইটোৱে দি আৰু মানে এড অন কৰি দিছে আৰু, বহুত ধুনীয়া লাগি আছিলে। ৱেডাৰেই কম নে ৰিজৰ্টৰ এনভাইৰমেণ্টটোৱেই কম, আৰু ইমান ঠাণ্ডা নহয়, মানে একদম হাই হাল্লা নাই। ইয়াত যে মিউজিক ছিষ্টেমো এলাউ আছে, মানে আহিলে লৈ আহিব পাৰে, কিন্তু একদম কম চাউণ্ডত বজাব লাগিব যাতে কাৰো ডিষ্টাৰ্বেঞ্চ নহয়। এইফালে ৰাস্তা নেকি এইটো, ঐ তললৈ কিয় আছে, তলত কোনে যাব ভাই ইমান দূৰ, এনেতো চিৰি বগাই বগাই অৱস্থা বেয়া, সেইকাৰণে ভাল লাগে, অ'কে বহুত ধুনীয়া হয় দেই, তলত যাব ভয় লাগিছে, নাযাওঁ তলত, তলতো একো নাই কিন্তু তলৰ ভিউটোহে দেখা পাই চাগে, জাষ্ট অৱস্থা বেয়া। এইটো ঘৰলৈকে গৈ চাওঁ কি আছে ঘৰটোৰ ভিতৰত, অ' ইয়াতেও বহিব পাৰিছে ইমান ধুনীয়াকৈ, চাং পাতি থৈছে, টেবুল নাই কিন্তু, ৱাও কি মজা হাৱা দি আছে, ৱাও। তাৰপিছত আহিলোঁ যিখন মেইন ৰেষ্টুৰেণ্ট, আৰু তো মেইন ৰেষ্টুৰেণ্টখনো দেখিবলৈ ধুনীয়া, কিন্তু মোৰ এই কটেজকেইটা বেছি ভাল লাগিছে। আৰু মেইন ৰেষ্টুৰেণ্টখনৰো ওপৰতো একভাগ আছে মানে, তো বোলো এবাৰ ওপৰত যাওঁ, তো এই চাইডেদি চিৰি এনেকৈ বনাই থোৱা আছে, তো চিৰি দি গ'লেই হ'ল। ওপৰত কিন্তু প্ৰায়ভাগ মানুহ নাই, খালী খালীয়ে আছে, প্ৰায়ভাগ মানুহ তলত আৰু কটেজবোৰতে বহিছে, মানে ওপৰত বহিও হয়তো ভাল লাগিব, কাৰণ ইয়াৰ পৰাও ভিউটো খুব ধুনীয়া লাগি আছিলে, ষ্টিল মোৰ তলত বহি বেছি ভাল লাগিছে বাৰু। আৰু সেইটো কাৰণে চাগে প্ৰায়ভাগ মানুহে ওপৰত বহিবলৈ ইচ্ছা নকৰে, কাৰণ প্ৰায়ভাগ মানুহে তলত বহিয়ে ভাল পাইছে চাগে।
কারণ মোরও তলত বহি বেশি ভাল লাগিছে। উপর পর জাস্ট ভিউটুহে দেখি, তলত থাকলে একদম নেচারের লগত থাকা যেন লাগে। উপর যে ভিউর লগত এনেকা ধুনিয়া হাওয়াও মারি আছে, এনেকা ভাল লাগি আছে নহয়। মানে একদম গুয়াহাটিখন ইমান গরম আছিল আর ইয়াত আহি আসাগে মানে বহুত ভাল ডিসিশন আছিল। আর ইনস্টাগ্রামকো থ্যাংক ইউ দেই, ইমান ধুনিয়া ভিডিও শেয়ার করার কারণে, যোনে যোনে শেয়ার করেছিল এটলিস্ট চাই ফেলে আহিল স্পটটোত। আর সঁচাকে বহুত ধুনিয়া হয়। আর এয়া ফার্স্ট স্টার্টার হিসাবে অর্ডার দিছিল আখুনি দি পর্ক, একদম মোক আগতে রুমমেটে খুয়াইছিলে, নাজানো ইয়াত বা কেনেকুৱা হয়। সিহঁতৰ একদম ট্ৰেডিশ্যনেল হয় আখুনি দি ফ্ৰেছ পৰ্ক চাওঁ খাই। কিন্তু গোটেইটো এন্ধাৰ, গোটেই ভিডিঅ' এন্ধাৰ এন্ধাৰ আহিছে। এইটো চাই দে, এইটো চাই দিলেও অঁ এইটো চাই দিব পাৰি ৰ। খাই চাওঁ, ইয়াৰ পৰাই খাম নে প্লেট ল'ম? খাই দেখে অঁ জাকো দেখাততো মজা লাগিছে। আখুনি কোনটো কৰিম? এই বিনছবিলাক যে সিহঁতক ফাৰ্মেণ্ট কৰি থয় এনেকুৱা, বিনছ আৰু কিবা কৰি থাকে, তই হয়তো গোন্ধ পাবি, কিন্তু মই প্ৰথমতে গোন্ধ পাইছিলোঁ, কিন্তু এতিয়া মোক বহুত ভাল লাগে। ভাল পোৱা নাই নে পাইছ? গোন্ধ পাইছোঁ এটা ন, কিন্তু ষ্টাৰ্টিঙতে গোন্ধ পায়, কিন্তু সেইটো বহুত টেষ্টি লাগে। মোক আগতে এনেই খুৱাইছিলে, বহুত টেষ্টি ভাল লাগে। মানে পিছৰ ইয়াৰে ফ্লেভাৰটো ভাল, প্ৰথমতে বহুত বেয়া আছিল, এইটো কমন আৰু সিহঁতৰ চব খানাতে দিয়া। মই আগতে বম বেয়া পাইছিলোঁ ষ্টাৰ্টিঙত, তাৰপিছত বম ভাল লাগে। মাংসটো স্মুক কৰি লয়, স্মুকি ফ্লেভাৰ এটা, তেল বেছি নিদিয়েতো বইল টাইপৰ বনাই। কিবা কেনেকুৱা পায় আছোঁ আহি পায়, ভাল নাপাব চাগে। ভাত লগত মজা পাই লাগিব, আমি ষ্টাৰ্টাৰতে ভাত লগত সানি আনি খাবলৈ, গৰম গৰম ভাত ভাত খালে আৰু এইবিলাকৰ টেষ্ট নাহে। গৰম গৰম ভাতৰ লগত মজা লাগে, বিয়াৰ লগত ভাল পাব। মোৰ মানে এনেকুৱা লাগিছে বিয়াৰ লগত ভাল লাগে। আর তারপিছতে স্টার্টার এনেকে পর্কটো খাই উঠি আকু আহিলে ফ্রেঞ্চ ফ্রাইজ। আর যেহেতু মই বেলেগ বস্তু নাখাও সেইকাৰণে মই কফি খালো, আর এইকেইটাই অকমান কিবা কিবি ট্রাই করলে বাৰু। কফি খাবা নেকি অলপ? দেরি হল তো, দেরি হলে নাছিল বলে খুঁজেছিল না, তুমি খুঁজছিল না, নাই বলে কৈছিল, নাই বলে কৈছিল, নাই বলে কৈছিল। সফট ড্রিঙ্ক তো একো নাইয়ে বাৰু, দেখিছো মই নহলে ইয়াতে লিখা নাথাকে তো বাহিৰৰ পৰা আনি পেলাই খাবৰ কাৰণে, লিখা আছে লিখা আছে মানে খালে ১০০ টকা চাৰ্জ লয় আৰু বাহিৰৰ পৰা আনি খালে। আমাৰ কেনেকৈ গম পাব আমি যে খাইছো? দেখি গৈছে নহয় এতিয়া চবকো আছে। আর এইফালে মেইন কোর্সও চাওকচোন, ইমান ধুনিয়াকে কলপাতত দিছে, দেখিয়ে ভাল লাগিছে। আর খাই উঠালৈকে বরষুণ ইমান জোরে দিছে নহয় কি কম, মানে জোরে জোরে ঢেৰা কণী কি মজা লাগিছে না, এনেকে শুই ইয়াক চানা, ই শুয়ে গল বা শুয়ে দিয়া তুমি, একদম নেচাৰেল ওলা এসি কি বিন্দাস হয়ে গেছে, বরষুণ দিয়ার কারণে আরো বেশি ভাল লাগিছে। কিন্তু যাওতে রাস্তাবুর পিছল হব নেকি, রিজর্টখানা
টেস্টি লাগিছে খানা দিছে তোর কেতে মানে এনভাইৰনমেন্টো বহুত মানে হাল্লা চিল্লা নাই, মজা মানে মানুহে যদিও ড্ৰিংকছ কৰিছে ষ্টিল হাল্লা চিল্লা নাই, সব নিজৰ নিজৰ সব নিজৰ নিজৰ। আৰু ইয়াতে ড্ৰিংকছো যে বাহিৰৰ পৰা কিনি আনিব লাগে, আৰু পাৰ আৱাৰ 100 টকাকৈ ৰাখে বাৰু, কিন্তু বাহিৰৰ পৰা কিনি আনি মেলি খাব পাৰে 1 ঘণ্টাত 100 টকাকৈ ৰাখে ধৰ। তথাপিও আৰু খাই বৈও হাল্লা কৰা নাই ন মানুহবোৰে। তো এইটোৱে বহুত ধুনীয়া আছিলে খানা পিনাও সব। বৰষুণ অকণ অকণ কমিলে তো এতিয়া লাহেকৈ ওলাই দিম আৰু, গোটেই ৰাস্তাবোৰ চাগে পিছল পিছল হৈ গৈছে, এতিয়া বৰষুণ নাই জাষ্ট চিপচিপকৈ দি আছে, এইখিনিতো যাব পাৰিম বাৰু। এতিয়া বহুত ধুনীয়া আছিলে মানে ভিউ ৱাইজে কম নে খানা ৱাইজে কম, গোটেইখিনিয়ে যে হ'ল বহুতেই ভাল আছিলে, আৰু খানাও বহুত টেষ্টি হয়, মানে একদম এথনিক নাগা খানা আৰু মানে বহুত টেষ্টি, সঁচাকৈ বহুত টেষ্টি। এনেও মই ট্ৰাইবেল ফুড বহুত বেছিয়ে ভাল পাওঁ, হয়তো সেইটো কাৰণেও হ'ব পাৰে, বাট তথাপিও আৰু মানে খাবলৈ বহুত টেষ্টি আছিলে বহুত। কেমেৰাটো যে পানী যায় আৰু আৰু বহুত বেছি ভিৰ বাঢ়ি গৈছে, লগতে কম আৰু বহুত ফটোজেনিক প্লেচ হয়, বহুত ধুনীয়া ফটো উঠিবলৈ স্পটো আছে, কি মজা লাগি আছে, কাৰণ ঢেৰ চাৰা ফটো বহুত দিনৰ পিছত উঠিছোঁ, ঢেৰ চাৰা ফটো উঠিবলৈ ঢেৰ চাৰা জেগা, বহুত ধুনীয়া জেগা ফটো উঠাৰ কাৰণে। আৰু পাহাৰখন কি ক্লিয়াৰ আহিছে, ৱাও ৱাও কেনেকুৱা ক্লিয়াৰ আহিছে বৰষুণ দিয়াৰ পিছত, বা বেলেগ চিষ্টেম কেনেকৈ মাৰিবা, অঁ বেছি নাযাবা দেই, অঁ বৰষুণ দিছে চাবা আকৌ, এই মজা, অঁ কেনেকুৱা মেঘ। আৰু ইয়াতে ফটো উঠাত ব্যস্ত, ইয়াতে এতিয়া যাওঁতে মোৰ এইখিনি লোৱাই নহ'ল, ৰেকৰ্ড কৰাই নহ'ল, এইখন আছিলে ৰিজৰ্ট, যাওঁতে একদম মানে চান্সে নাপালোঁ। আৰু এয়া ফটো চটো উঠি মেলি হ'ল, খোৱা বোৱা হ'ল, চ' ওলাই দিলোঁ আৰু ঘৰলৈকে যাম এতিয়া। আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, হেলমেটটো পিন্ধা নাই, পিন্ধিমহে মানে, ভিজি গ'ল একচুৱেলি গোটেই চুলি, এতিয়া পিন্ধিম আৰু। তো তাকে ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, ইয়াতে সামৰোঁ, আকৌ লগ পাম নতুন ভিডিঅ'লৈ, তেতিয়ালৈকে বাই বাই। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু যদি নতুন হয় তেতিয়াহ'লে প্লিজ ছাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব, বাই বাই।